Hello everyone, Namaskar. Apnalu hokolo ke mur channel Dipalis cooking and blog le swagatam janaisu. Aha koru apnalu bhale gukhole ase, muru bhale. Aji bihu boli eta ladu recipe loi ahilu aru ei ladu tu banaisu moi narikol aru suji di. Aru banabole imanei sohoj aru generally amar ladu banale ki hoy amar hat tu pure. Aru enedore jodi banay apnalokor kono hat purar chinta nai. Ekdom dhuniya ke lahe lahe banabo pari, okoman thanda kori banabo pari. Aru tar karone moi loisu adha kg packet suji aru eta narikol ruki loisu okoman narikol tu dangor asile aru dangor kape di ekap seni aru taman ilaisi loisu ilaisi keta moi guti kita uliai guri korilam aru ifale moi bohai dilu kerahi kerahid moi e gute suji packet bhajilam ami suji generally suji banale ba halwa banale jiman rongoswa ke bhaju himan rongoswa ke bhajibo na lage olop bhajile hol mane okoman color tu change hole hol medium flame mot rakhisu aru enedore bhajilam suji khini enedore suji ladu tu banale mane ki hoy hat nu pure aru la mane alop thanda kori banabo paru lahe lahe banabo paru kono tension nai ya suji khini moi bhaji asu ya mu suji khini bhaji hoi gol etia moi ekhini ekhon বেলে কাহিত নমাই মানে নমাই থলো থৈ পেলাই এতিয়া সেই কেৰাহীটোতে মই আকৌ মই নাৰিকলখিনি ভাজি ল'ম এতিয়া ইয়াতে নাৰিকল আৰু চেনিখিনি একেলগে দিলো দি পেলাই এতিয়া কম জুইত ভাজি ল'ম নাৰিকলখিনি ইমানো হেৰি কৰি ভাজিব নালাগে মানে নাৰিকল লাড়ু বনাৰ জেনেলে আমি যেনেকৈ মানে একদম আঠা আঠা ভুৱালৈকে ভাজো সেনেকৈ ভাজিব নালাগে এই চেনিখিনি ভালকৈ গলি লওক অকণমান আঠা আঠা হোৱা নিচিনা হ'লে আমি তেতিয়া মানে চুজিখিনি ঢালি দি পেলাই নাৰিকল লাডুখিনি বনাব পাৰিম আৰু ইয়াতে মই ইলাচি পাউডাৰখিনি যি দি দিলোঁ ইলাচিখিনি কি কৰিলোঁ গুটিকেইটাত উলিয়াই পেলাই অকণমান চেনি দি পেলাই এনেকৈ থেতালি ল'লোঁ মানে চেনি দিলে কি হয় গুটিখিনি পিচি যায় আচলতে সেইকাৰণে দি দিলোঁ এয়া মোৰ নাৰিকল ভাজি হৈ গ'ল এতিয়া মই ইয়াতে এয়া চুজিখিনি মিক্স কৰিছোঁ চুজিখিনি মই একেবাৰতে মিক্স কৰা নাই দেখিছেনে মই এয়া অলপ অলপকৈ মিক্স কৰিছোঁ একেবাৰতে দি দিলে কি হ'ব পিছত চুজি বেছি হ'ব আকৌ নাৰিকল কম হ'ব দিগদাৰ হ'ব সেইকাৰণে কেতিয়াও এনেকৈ একেলগতে দি দিব নালাগে অলপ অলপকৈ দিলোঁ দি পেলাই দেখিলোঁ এইখিনিতে মোৰ মানে মানে হৈ গ'ল আৰু চুজি নালাগে এইখিনি এতিয়া মই কেৰাহীখন ভালদৰে মানে অকণমান আৰু ভাজি লৈছোঁ কম জুইতে চুজিখিনি দি পেলাইও ভালদৰে মিক্স কৰি লৈছোঁ আচলতে ভজা নহয় মিক্স কৰি লৈছোঁ এয়া চুজিখিনি মিক্স কৰি হৈ গ'ল এইখিনি এতিয়া মই কেৰাহীটো নমাই ল'লোঁ জুইৰ পৰা নমালোঁ নমাই পেলাই এতিয়া কেৰাহীৰ পৰা অলপ অলপকৈ লৈ মই লাডু বনাম এয়া কাঁহীখনত অলপ অলপকৈ লৈ লৈছোঁ ঠাণ্ডা কৰি কৰি মই লাডু বনাম ঠাণ্ডা মানে একেবাৰে বেছি ঠাণ্ডাও নকৰিব যিটো মানে বেছি টান হৈ যাব বেছি ঠাণ্ডা কৰিলে লাডু বনাবলৈ দিগদাৰ হ'ব এয়া মই এনেকৈ লৈ লৈ লাডু অলপ অলপ লৈ লৈ লাডু বনাইছোঁ এনেদৰে লাডু বনালে লাডুকেইটা ভাল হয় বেছি টানো নহয় বেছি ঢিলাও নহয় খাবলৈও ভাল লাগে আৰু ইয়াতে আপোনালোকে বাদাম মিক্স কৰি দিব পাৰে বাদাম যদি দিয়ে মানে বাদামবিলাক সৰু সৰুকৈ কাটি আৰু খিচমিচো সৰু খিচমিচো কাটিব নালাগে বাৰু বাদাম আৰু খিচমিচখিনি ঘিত ভাজি লৈ এক্সট্ৰাকৈ থৈ দিব লাগে থৈ লৈ এইখিনি পৰ্যায়ত মানে বাদাম আৰু ঘিখিনি মিক্স কৰি দিলে দি পেলাই লাডু বনাব পাৰে সেনেকৈ বহুত ধুনীয়া হয় খাই পেলাই লাডু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে জনাবচোন মোৰ ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ আৰু মোৰ চেনেলটো যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ আপোনালোকেও চাগে ধুনীয়া ধুনীয়াকৈ লাডু পিঠা এইবিলাক বনাই আছে চবেই বেলেগ নিজৰ নিজৰ মানে ঘৰত আৰু ভিডিঅ'টো চাই কেনে পালে জনাবচোন কমেণ্ট কৰিব আৰু মই এইখিনি লাডুখিনি বনালোঁ এতিয়া লাডুখিনি বনাই হোৱাৰ পিছত মই এতিয়া আকৌ পিঠা বনাব লাগিব বৰা চাউলৰ পিঠা আৰু পিঠাখিনি বনাব যাম পিঠাখিনি চৌকাত বনাম আৰু লাডুকেইটা বনালোঁ লাডুকেইটা কেনেকুৱা হৈছে ক'বচোন দেই আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ চেনেলটো চোৱাৰ বাবে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আৰু আপোনালোক সকলোলৈকে মাঘ বিহুৰ শুভেচ্ছা জনালোঁ